ষ্টুডেণ্ট এজনে B.Ed কিয় কৰিব লাগে, মানে ব্যক্তি এজনে কিয় B.Ed কৰিব লাগে, জাষ্ট অলপ শ্বৰ্টলি কৈ দিলে ভাল হয় যে কিয় B.Ed কৰিব লাগে। বহুতৰ এটা ফ্ল'ত যায়, ডাইৰেকশ্যন নাথাকে, মানে এই B.Ed কৰি দিওঁ। যে কিয় B.Ed কৰিব লাগে সেই গ'লটো যদি আগতীয়াকে ক্লিয়াৰ কৰি দিয়ে, তেতিয়া সকলোৰে মানে অলপমান ইজি হয় বস্তুটো। মানে বাকী ইফালে যাওঁ সিফালে যাওঁ, APSC কোচিং কৰো, কিবা কৰো, বেংকিঙে কৰো, SSC কৰো, এইটো কৰো, সেইটো কৰো, তেতিয়া মানে ডাইৰেকশ্যনটো অলপ ক্লিয়াৰ হ'ব যে কি ফিল কৰিছা মানে তুমি এতিয়া জইন কৰিবলৈ বিচাৰা সেইটো বস্তু। B.Ed মানে বেচেলৰ অফ এডুকেশ্যন, যিটো বেচেলৰ তোমালোকে বেলেগ কৰ্চো পঢ়িছা, বেলেগ বেচেলৰ নাথাকাকে গ্ৰেজুৱেশ্যন নকৰাকে তোমালোকে B.Ed কৰিব এনেও নোৱাৰা বা টিচাৰ হ'ব নোৱাৰা। গতিকে তাতে তোমালোকে বেচেলৰত কিবা এটা ছাবজেক্ট পঢ়িছা, ঠিক আছে, তোমালোকে হায়াৰ ছেকেণ্ডাৰীৰ পৰা তোমালোকে ছায়েন্স লৈছা বা আৰ্টছ লৈছা, কমাৰ্চ লৈছা, তেতিয়াৰ পৰা তোমালোকে নিজে পঢ়ি আছা, নিজে বুজিছা, নিজে এক্সাম দিছা, সেইখিনি লিখিছা, সেইটো ৰোড মেমৰাইজেশ্যনৰ দ্বাৰাই হওক, নহয়বা নিজৰ চেল্ফ টকৰ দ্বাৰা নিজকে বুজাই পিনে এক্সামত লিখা, সেইটোৱে কথা হওক। কিন্তু তোমালোকে বেলেগক বুজাব শিকিছেনে নাই? এটা কথা আছে ন, যদি তুমি বেলেগক বুজাব পাৰা নাই, তুমি নিজেও বুজা নাই। গতিকে B.Edত একচুৱেলি সেইটো ট্ৰেইনিং হয়। B.Edত তুমি নিজে কেনেকে বুজিছা সেইটো বেলেগক বুজাব লাগে। আৰু টিচাৰ আৰু ষ্টুডেণ্টৰ মাজৰ যিটো গেপ আছে, সেইটো এজ গেপেই হওক বা লাৰ্ণিং গেপেই হওক, নলেজ গেপেই হওক, সেইটো কমাই আনে B.Edে। টিচাৰ আৰু ষ্টুডেণ্টৰ মাজৰ যিটো গেপ, যিমান ধৰণৰ ডাইমেনশ্যনেল গেপ থাকিব, সেইবিলাক কমাই আনে B.Edে। যে আমি সাধাৰণতে ট্ৰেইনিং প্ৰগ্ৰেমবিলাকত, আমাৰ যিবিলাক ট্ৰেইনিং হয়, প্ৰেক্টিচ টিচিং হয়, ফাইনেল টিচিং, এইবিলাক থাকে। স্কুল একোখন আমাক ধৰি দিয়ে যে এইখন স্কুলত তোমালোকে 1 মাহৰ কাৰণে, আৰু ফাৰ্ষ্ট ইয়াৰত 1 মাহৰ কাৰণে, আৰু ছেকেণ্ড ইয়াৰত 4 মাহৰ কাৰণে পঢ়াব লাগিব। গতিকে সেই স্কুলবিলাকত আমি কি কৰিব লাগে, ষ্টুডেণ্টৰ লগত কানেক্ট হ'ব লাগে। সেইটো যি ক্লাছৰ ষ্টুডেণ্টে নহওক কিয়, আমি ষ্টুডেণ্টৰ লগত কানেক্ট হ'ব লাগে। আৰু কানেক্ট হওঁতে ষ্টুডেণ্টৰ যিটো লেভেল আছে, তোমাৰ লেভেলৰ লগত ষ্টুডেণ্টৰ লেভেলটো নিমিলিবও পাৰে, অভিয়াছলি নিমিলে। তুমি 5 বছৰ ধৰি এটা ছাবজেক্ট পঢ়ি আছা, ছায়েন্স পঢ়িছা বা আৰ্টছ পঢ়িছা, গতিকে তেওঁলোকে জাষ্ট সেই ছাবজেক্টটোৰ প্ৰতি জাষ্ট ইন্ট্ৰডাকশ্যন এটাহে পাইছে, গতিকে অভিয়াছলি তোমালোকৰ লাৰ্ণিং লেভেল নিমিলে তোমাৰ আৰু তোমাৰ ষ্টুডেণ্টৰ। গতিকে তুমি ষ্টুডেণ্টৰ লেভেলত আহি পিনে কেনেকৈ তাক এপ্ৰ'চ কৰিবা, আৰু কেনেকৈ তাক কনভিন্স কৰিবা যে দিছ ফিল্ড ইজ ভেৰি ইণ্টাৰেষ্টিং। ষ্টুডেণ্টক ইণ্টাৰেষ্টিং লগাব লাগিব সেই ফিল্ডটো, ছায়েন্সৰে ফিল্ড হওক বা ছ'চিয়েল ছায়েন্সে হওক, মিউজিক হওক, আৰ্টছ হওক। তুমি তাক কনভিন্স কৰিব লাগিব যে এই বস্তুখিনি যে তোমালোকে পঢ়ি আছা, এইখিনি বহুত ইণ্টাৰেষ্টিং বস্তু হয়, আৰু এইখিনি একচুৱেলি তুমি পিছত ছাৰ্ভাইভ কৰিবৰ কাৰণে তোমাক প্ৰয়োজন হ'ব। ষ্টুডেণ্টক কনভিন্স কৰাটো বহুত টান, কাৰণ তেওঁলোকৰ এতিয়া কলেজৰ ষ্টুডেণ্টক কনভিন্স কৰাটো সহজ, কাৰণ তেওঁলোকে কেৰিয়াৰৰ কথা অলপ ভাবিব লৈছে। কিন্তু ষ্টুডেণ্ট ক্লাছ 10লৈকে কোনে কেৰিয়াৰৰ কথা ভাবে? 1% 2% ষ্টুডেণ্টেহে ভাবে। গতিকে সেইকাৰণে B.Edটো সেইকাৰণে লাগে যে ষ্টুডেণ্টক যাতে ষ্টুডেণ্টৰ লেভেলত আহি পিনে যাতে তেওঁলোকক কনভিন্স কৰাব পাৰা যে যিখিনি পঢ়ি আছে তেওঁলোকে, সেইখিনি বহুত ইণ্টাৰেষ্টিং বস্তু হয়, আৰু ষ্টুডেণ্টৰ লগত কানেক্ট হোৱাটো মেণ্টেলি আৰু তেওঁলোকৰ কগনিটিভ লেভেলৰ লগত কানেক্ট হোৱাটো, তেওঁলোকৰ ব্ৰেইন ডেভেলপমেণ্ট কিমান হৈছে, সেইবিলাক চব বুজি পিনে। এইটো B.Edটো এটা চাইক'লজিকেল বস্তু হয়। আমাক B.Edত চাইক'লজিকেল কথা শিকায়। ফাৰ্ষ্ট ইয়াৰত চাইক'লজিৰ ছাবজেক্টেই আছে এটা। গতিকে তোমালোকে ষ্টুডেণ্টবিলাকক বুজি পিনে, ষ্টুডেণ্টবিলাকৰ লেভেললৈকে নামি আহি পিনে তাত তেওঁলোকক কেনেকৈ এংগেজ কৰিবা, কামবিলাকত, পঢ়াবিলাকত কেনেকৈ এংগেজ কৰিবা, পঢ়াটো কেনেকৈ লেছ বৰিং কৰিবা, তেওঁলোকে নিজে পঢ়ি যিটো বৰিং পায়, যাতে টিচাৰৰ লগত সেইখিনি পঢ়ি পিনে তেওঁলোকে যাতে কম বৰিং পায়, তেনেকুৱা। সেইকাৰণে B.Ed কৰিব লাগে।